দলগাঁওর কোনাকাতাপাড়া উচ্চ মাধ্যমিক বিদ্যালয়। 1992 চনতে বিদ্যালয়খন স্থাপন হৈছিল। মঙ্গলবাৰে বিদ্যালয়ত পৰীক্ষা চলি আছে। বিদ্যালয়ৰ ভিতৰত এই ছাত্ৰ ছাত্ৰীসকলক মন কৰক, মনোযোগেৰে তেওঁলোকে পৰীক্ষাৰ প্ৰশ্ন কাকতৰ উত্তৰ লিখিবলৈ চেষ্টা চলাইছে। আচলতে বোৰ্ডৰ সমূহীয়া পৰীক্ষা অনুষ্ঠিত হৈছে, যথেষ্ট গুৰুত্বপূৰ্ণ পৰীক্ষা এয়া তেওঁলোকৰ বাবে। সময় তেতিয়া 2:17। বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ কোঠাটোলৈ মন কৰক। এই কোঠাটোতে শিক্ষক শিক্ষয়িত্ৰীসকল বহি থাকে, কিন্তু দুপৰীয়া 2:00 এজনো শিক্ষক নাই, এগৰাকী শিক্ষয়িত্ৰী নাই। কিন্তু বিদ্যালয়খনৰ মুঠ শিক্ষক শিক্ষয়িত্ৰীৰ সংখ্যা 24 জন। বোৰ্ডৰ পৰীক্ষা অনুষ্ঠিত হৈ আছে, কিন্তু এজনো শিক্ষক শিক্ষয়িত্ৰী নাই। তেনে অৱস্থাত এই পৰীক্ষা অনুষ্ঠিত কৰিছে কোনে? এই পৰীক্ষাৰ্থীসকলৰ লগত নিৰীক্ষক হিচাপে আছে কোন? স্বাভাৱিকতে এই কথা আপুনি জানিব বিচাৰিব। দলগাঁৱৰ বিদ্যালয়ত চলি আছে বোৰ্ডৰ সমূহীয়া পৰীক্ষা। পৰীক্ষা চলাবলৈ বিদ্যালয়ত নাই এজনো শিক্ষক। 24 জনকৈ শিক্ষক পৰীক্ষাৰ সময়ত বিদ্যালয়ৰ পৰা উঠাও। পৰীক্ষা এতিয়া চলাইছে বিদ্যালয়ৰ চকীদাৰে। পৰীক্ষা চলি আছে, পৰীক্ষা চলি আছে। ক্লাছ 9ৰ এইটো বোৰ্ডৰ পৰা আহে আমাৰ কুৱেশ্যন। শিক্ষক এতিয়া আছে না নাছে এইটোতো মই নাজানো, মইতো ফৰগেট হা। মোক এতিয়া মই গোটেই দিনটোত থাকোঁ, এতিয়া পেপাৰ দিব লাগে মই দিওঁ, কোনোবাই যদি নাথাকে মই কুৱেশ্যন পেপাৰো দিওঁ। এতিয়া আজি নাই মই এইটো মই ক'ব নোৱাৰোঁ, জ্ঞাত নহ'ব। শিক্ষক এনে 24 জন আছে টোটেল ষ্টাফ, 24 জন। বৰ্তমান মই অকলে আছোঁ, ফৰ্থ গ্ৰেড। মই শিক্ষক নহয়, শিক্ষক একজনো নাই, এজনো নাই। পৰীক্ষা এতিয়া উপায় নাই, মই লৈ আছোঁ। এতিয়া কাৰোবাৰ ডিউটি আছে এইটোও নাজানো মই। হয়, এইজন এজন চকীদাৰ, বিদ্যালয়খনৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী। পৰীক্ষাৰ নিৰীক্ষকৰ দায়িত্ব লোৱাৰ এয়া প্ৰয়োজনীয়তা নাছিল, কিন্তু বিদ্যালয়খনত যিহেতু শিক্ষক শিক্ষয়িত্ৰী কোনোৱেই নাই, সেয়েহে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজনে নিৰীক্ষণ কৰিছে সমগ্ৰ পৰীক্ষা। প্ৰশ্ন কাকত ছাত্ৰ ছাত্ৰীৰ মাজত বিলাইছে এইজন কৰ্মচাৰী। ইয়াতকৈ লাজৰ ঘটনা কি হ'ব পাৰে? যিটো সময়ত চৰকাৰী বিদ্যালয়ৰ আন্তঃগাঁথনি ভাল কৰিব লাগে অথবা চৰকাৰী বিদ্যালয়ক গুৰুত্ব দিব লাগে বুলি বিভিন্ন সংগঠনে দাবী জনাই আহিছে, সেই সময়ত চৰকাৰী বিদ্যালয়ৰ নমুনা মন কৰকচোন। বোৰ্ডৰ পৰীক্ষাৰ মাজত 24 জনকৈ শিক্ষক কলৈ গ'ল? চৰকাৰী বিদ্যালয়ৰ শিক্ষকৰ এনে কাম কিমান গ্ৰহণযোগ্য? শিক্ষকৰ কাম কৰিবলগীয়া হৈছে বিদ্যালয়ৰ চকীদাৰ। এনে শিক্ষকৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা কেতিয়া ল'ব? পুনৰ চাওক, বিদ্যালয়ৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলে প্ৰশ্ন কাকত লৈ কিদৰে পৰীক্ষাত উত্তৰ দিবলৈ চেষ্টা চলাইছে, অথচ তেওঁলোকক নিৰীক্ষণ কৰিবলৈ সেই সময়ত বিদ্যালয়খনত নাছিল 24 জনতকৈ শিক্ষক শিক্ষয়িত্ৰীৰ মাজৰ এজনো। ব্যুরো রিপোর্ট, UI 365।